हेलो फ्रेंड्स, स्वस्तिका कुकिंगলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই লৈ আহিছো পচলা আৰু মচুৰ দাইলৰ এখন গ্ৰেভি ৰেচিপি। আশা কৰিছো ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিব। তাৰ কাৰণে মই এখন কেৰাহী পাতি লৈছো আৰু ইয়াত অলপমান মিঠাতেল গৰম কৰি লৈছো। এতিয়া ইয়াত ডাঙৰ সাইজৰ আলু এটা দি লৈছো। আলুটো এনেদৰে টুকুৰা কৰি লৈছিলো আৰু এতিয়া ইয়াত অকণমান হালধি দি লৈছো আৰু এইখিনি ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল। এইখিনি মই এতিয়া কাঢ়ি লৈছোঁ। একেখিনি তেলতে মই এতিয়া কেইটামান পাঁচফোৰণ দি লৈছোঁ। লগতে ডাঙৰ সাইজৰ এটা পিঁয়াজ দি লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে এতিয়া ভাজি ল'ম। পিঁয়াজখিনি অকণমান কালাৰটো চেঞ্জ হ'লে ইয়াত খুন্দি লোৱা আদা নহৰু আৰু এখিলা তেজপাত দি লৈছোঁ। আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে এইখিনি ফ্ৰাই কৰি ল'ম। আদা নহৰুখিনি ভালদৰে ভজাৰ পিছত ইয়াত এতিয়া পচলাখিনি দি লৈছোঁ। গোটেই পচলাখিনি দি এইখিনি এতিয়া ভালদৰে লৰাই লৈছোঁ। পচলাখিনি প্ৰায় 5 মিনিটমান ভজাৰ পিছত ইয়াত কেইটামান মচুৰ দাইল তিয়াই থৈছিলোঁ আৰু সেই দাইলকেইটাও দি লৈছোঁ আৰু এইখিনি ভালদৰে এতিয়া লৰাই লৈছোঁ। এইখিনি ভালদৰে লৰাই ল'লোঁ। এতিয়া ইয়াত মচলাখিনি দি ল'ম। ইয়াত মই 1 চামুচ হালধি গুড়ি দিছোঁ, 1 চামুচ ধনিয়া দিছোঁ, সোৱাদ অনুসৰি নিমখ দি লৈছোঁ আৰু 1 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ। মচলা ইয়াত মই বেছি ব্যৱহাৰ কৰা নাই। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। ঢাকনিখন দি এইখিনি অকণমান সময়ৰ কাৰণে ভাজি লৈছোঁ আৰু মাজে মাজে ঢাকনিখন আঁতৰাই লৰাই থাকিব লাগিব, নহ'লে তলত লাগি ধৰিব পাৰে। এইখিনি মই এতিয়া ভালদৰে লৰাই লৈছোঁ। ইয়াত এতিয়া মই ফ্ৰাই কৰি লোৱা আলু কেইপিচ দি ল'ম। আলু কেইপিচ দি আৰু অকণমান সময়ৰ কাৰণে ভালদৰে ভাজি ল'ব লাগিব। চব্জিখন যিমানেই ভালদৰে ভাজি লোৱা হয় সিমানেই টেষ্টটো ভাল হয়। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু অকণমান সময়ৰ কাৰণে ভাজি ল'ম। অলপ দেৰি ভজাৰ পিছত ঢাকনিখন আঁতৰাই ল'লোঁ আৰু ইয়াত এতিয়া অকণমান উতলা গৰম পানী দি ল'ম। ইয়াত আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব। ঠাণ্ডা পানী দিলে টেষ্টটো ইমান ভাল নহ'ব। ইয়াত মই অকণমান পানী দি লৈছোঁ। পানী একেবাৰে বেছি দি লোৱা নাই। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। ইয়াত আৰু অকণ পানী দি লৈছোঁ। পানীটো নিজৰ জোখ অনুসৰি দি ল'ব। পানীখিনি দিয়াৰ পিছত প্ৰায় অকণমান সময়ৰ কাৰণে ঢাকনিখন লগাই মই এতিয়া এইখিনি সিজিবলৈ দিম। 2টা কেঁচা জলকীয়া দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আকৌ 2 মিনিটৰ কাৰণে এইখিনি ৰাখি ল'ম। এয়া মোৰ পচলা আৰু মচুৰ দাইলৰ গ্ৰেভিখন ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ। আজিৰ এই ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেললৈ যিসকল নতুনকৈ আহিছে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।